সম্বলপুরৰ বেজবৰুৱাৰ বাহকগৃহত খুৰাৰ আত্মা মুক্ত প্ৰস্ৰাৱগাৰলৈ পৰ্যবসিত বেজবৰুৱাৰ চৌহদ ঘৰৰ বাৰান্দাত হোটেল ভিতৰত মহানদী দলং নিৰ্মাণৰ সামগ্ৰীৰ দম হয় সম্বলপুৰত থকা সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ বাসগৃহৰ ভিতৰত দিন দুপৰতেই চলিছে সুৰাৰ আত্মা তেওঁলোকে মদৰ পাৰ্টি কৰি আছে আপোনালোকে দেখিছে বেজবৰুৱাৰ ঘৰৰ ভিতৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈৰ এটা ফেচবুক লাইভত ধৰা পৰিছে এই ভয়ংকৰ দৃশ্য দুই বহাগৰ দিনা অখিল গগৈয়ে ফেচবুক যোগে সম্প্ৰচাৰ কৰা লাইভ ভিডিঅ'ত খুৰাৰ আত্মাৰ লগতে বেজবৰুৱাৰ বাসগৃহৰ ভিতৰত দেখা গ'ল চিমেণ্টৰ দম মহানদী দলং নিৰ্মাণৰ বাবে ৰখা হৈছে এইসমূহ চিমেণ্ট আনকি বেজবৰুৱাৰ বাসগৃহতেই আশ্ৰয় লৈছে দলং নিৰ্মাণৰ শ্ৰমিকে মহানদীৰ ওপৰত দলং নিৰ্মাণত জড়িত এই শ্ৰমিকসকলক কেন্দ্ৰ কৰিয়েই বাসগৃহটোৰ বাৰান্দাত পূৰ্ণোদ্যমে চলিছে এখন হোটেলো যাৰ যি মন যায় তাকেই কৰিছে বেজবৰুৱাৰ চৌহদৰ ভিতৰত অখিল গগৈৰ ফেচবুক লাইভত ধৰা পৰিল বেজবৰুৱাৰ চৌহদ মুক্ত প্ৰস্ৰাৱগাৰলৈ ৰূপান্তৰিত হোৱা দৃশ্য কেৱল এয়াই নহয় বেজবৰুৱাৰ বাসগৃহৰ চৰাজীৰ্ণ ৰূপো ধৰা দিলে ফেচবুক লাইভত জহি খহি গৈছে ঘৰৰ বেৰ দুৱাৰ খিৰিকী মুঠচ বেজবৰুৱাৰ বাসগৃহৰ পুনৰ নিৰ্মাণৰ কাম কাজ পৰিচালনা কৰা দীপক পাণ্ডাৰ মতে মহানদীৰ দলঙৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতেই আৰম্ভ হ'ব এই বাসগৃহটোৰ পুনৰ নিৰ্মাণ ৰেনোভেশ্যন বহুত জল্দি শুৰু হ'ব লাগে জেছে আভি আপ দেখেংগে ব্ৰিজ কা কাম খতম হ'নে মে বহুত কম দিন আয়েগা ৰোড ভি ইধৰ হ' জায়েগা ইস বাত পতা চলেগা হমকো কিতনা জাগা ছোড়া গয়া ইয়ে ঘৰ কা ৰেনোভেশ্যন অসম চৰকাৰৰ লগতে উৰিষ্যা চৰকাৰে সম্বলপুৰত থকা সাহিত্যৰথীৰ এই বাসগৃহটো পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিয়াৰ এবছৰৰ পাছতো বাসগৃহৰ এই ৰূপে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যখনত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট